এই যে দেখিছে আপোনালোকে, ইয়াতে এজনী তিৰোতা মানুহ খেতিয়ক, খেতিয়কৰ পত্নী হয় তেওঁ। তেওঁ হাতীৰ উপদ্ৰৱৰ কাৰণে পথাৰখন ৰখি আছে আৰু আপোনালোকে দেখিবলৈ পাইছে যে তেখেতৰ পথাৰত হাতী আহি উপদ্ৰৱ কৰে আৰু হাতীবিলাক খেদিবৰ কাৰণে মহিলাগৰাকী দিনৰ ভাগত থাকে। আমি তেখেতৰ ওচৰত গৈ এতিয়া আমি সুধিম, ইয়ালৈ হাতী আহেনে? হাতী আহে? হাতীয়ে আপোনালোকৰ পথাৰ অনিষ্ট কৰে নেকি? বাৰু ঠিক আছে, ইয়াত আমি গম পালোঁ যে হাতী আহে ইয়ালৈ ৰাতি ৰাতি, আৰু খেতিয়কজন তেওঁ ৰাতি গছৰ ওপৰত থাকে আৰু মহিলাগৰাকী দিনৰ ভাগত ইয়াত ধান ৰখি থাকে। আৰু ইয়াতে দেখিছোঁ আমি বহুত কষ্ট কৰি তেওঁলোকে খেতি কৰে, কিন্তু খেতি বাতি হিচাপে তেওঁলোকে যিখিনি পায় সেইখিনি অধিক লাভদায়ক নহয়, হাতীয়ে শেষ কৰে। আৰু এইটো যে দেখিছে এটা পজা ঘৰ, ইয়াৰ ছালখন গছৰ পাতেৰে নিৰ্মিত। সাধাৰণতে ইয়াতে চেগুন পাত দি পেলাই চেগুন গছৰ পাতেৰে ঘৰটো ছালখন নিৰ্মাণ কৰা হৈছে, ৰ'দ বৰষুণৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে একমাত্ৰ উপায়। এতিয়া আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব, এটা লাইক কৰি দিব আৰু এটা কমেণ্ট কৰি দিব।